হাতত খৰাহি লৈ পথাৰত ভৱেশ কলিতা বিধায়ক মৃণাল শইকীয়াৰ কান্ধত কঠীয়া পথ নিৰ্মাণত ব্যস্ত বিধায়ক ৰূপজ্যোতি ৰঙিয়াতে মন্ত্ৰী ভৱেশ কলিতা বানত ক্ষতিগ্ৰস্ত কৃষকক সকাহ দিয়াৰ উদ্দেশ্যে পথাৰত নামি বীজ সিঁচিলে ভৱেশ কলিতাই হাতত বাঁহৰ খৰাহি লৈ খেতি পথাৰত জলসিঞ্চন বিভাগৰ মন্ত্ৰীগৰাকী দুৰ্ভগীয়া কৃষকক 1000 বিঘা মাটিৰ বাবে বিনামূলীয়াকৈ বীজ বিতৰণৰ আশ্বাস এই অঞ্চলত যি ফ্লাড মাৰ্চ হৈছিলে সাবমাৰ্চ হৈছিলে আমাৰ খেতি পথাৰবিলাকত আটাইতকৈ ধানৰ খেতি যথেষ্ট ক্ষতি হৈছে কৃষক ৰাইজ আৰু এই মানসিকতাৰে আমি কৃষি বিভাগক নিৰ্দেশনা দিছিলোঁ আৰু কৃষি বিভাগৰ জৰিয়তে আমাক ইয়াত বীজখিনি ব্যৱস্থা কৰি দিছিলে সাহায্য বিতৰণৰ বাবে গৈ পথ নিৰ্মাণত ব্যস্ত বিধায়ক ৰূপজ্যোতি কুৰ্মী মাজুলীত পথ মেৰামতিত নামিল বিধায়কগৰাকী কান্ধত চাঙিলৈ পথ নিৰ্মাণৰ ব্যস্ততা বানে বিধ্বস্ত কৰা পথ মেৰামতি নকৰিলে নহব সেয়ে এই ৰূপজ্যোতিৰ বনগাঁও যোগী খালমাৰা পথৰ অৱস্থাত খুব বিধায়কগৰাকীৰ যোগীগাঁৱত বিতৰণ কৰিলে সাহায্য এটা প্ৰায় 4-5 দিনৰ আগতে বানে ছিঙিলে এই ছিঙাৰ পিছত এই গাঁওখনে চৰকাৰী সাহায্য হওক অন্য কোনো যদি সাহায্য দিবলৈ আহে এই মানুহবোৰৰ যোগাযোগ বিচ্ছিন্ন হোৱা নিচিনা এটা পৰিৱেশ বিধায়ক মৃণাল শইকীয়াৰ বানাক্ৰান্তলৈ কঠীয়া যোগান খুমটাৰ ভিন্ন প্ৰান্তত বিতৰণ কৰিলে কঠীয়া নিজে কঠীয়া গাড়ীত তুলিলে বিধায়কজনে আহাৰ যোগান চিকিৎসা সেৱা প্ৰদানৰ পাছত এইবাৰ কঠীয়া বিতৰণ বিভিন্ন স্থানত আজি বিভিন্ন স্থানত মোৰ মানুহে কঠীয়া তুলি আছে নিজে ওলাই আহিছে গোটবিলাক আত্মসহায়ক গোটবিলাক তুলি তুলিবলৈ মোক সহায় কৰিবৰ কাৰণে এতিয়া বাইদেউত দেখিছে তেওঁলোকৰ নিজে জীৱনৰ সংগ্ৰাম কৰিব লাগে মঙলদৈত বিধায়ক গুৰুজ্যোতি দাস খাদ্য সামগ্ৰী খোৱাপানী বিতৰণ কৰিলে বানাক্ৰান্তৰ মাজত ক্ষয়ক্ষতিৰ বুজ লৈ দিলে সহায়ৰ আশ্বাস বিধ্বস্ত বাট পথ পৰিদৰ্শন কৰি বিভাগীয় অভিযন্তাক পথ মেৰামতিৰ নিৰ্দেশ বানাক্ৰান্তৰ মুখত হাঁহি সামান্য সকাহ পৰিত্ৰাণৰ আশাত ৰৈ আছে দুৰ্ভগীয়া জনতা ব্যুৰ ৰিপৰ্ট প্ৰাগ নিউজ